আমাৰ হৈ যাব, কাৰণ মই ভাবোঁ যে এই 17খন অহাৰ পিছত আৰু বহুত ট্ৰেইন বাহিৰৰ পৰা আহিবলগীয়া নাই। এইখিনি ক'ব গ'লে শেষ পৰ্যায়ৰ ট্ৰেইন বুলি আমি ক'ব পাৰোঁ। ৰবিবাৰলৈকে প্ৰেছাৰটো থাকিব আৰু বিশেষকৈ নগাঁও মৰিগাঁও জিলাৰে বেছি মানুহ আছে, তাৰে কিছু মানুহ আমি গুৱাহাটীত ৰাখি ল'ম। আৰু মই ভাবোঁ যে থুলমূলভাৱে আমাৰ যিহেতু এইটো একেবাৰে শেষ পৰ্যায়ত আমি আহি ভৰি দিছোঁ, হয়তো ইয়াৰ পিছত আৰু বহুত ট্ৰেইন নাথাকিব, সপ্তাহত কেতিয়াবা এখন আহিলে আহিব। গতিকে এইখিনি ট্ৰেইনৰ যদি মানুহখিনিক আমি ভাল কৰি পৰিচালনা কৰি ল'ব পাৰোঁ, তেতিয়াহ'লে আমাৰ কোৱাৰেণ্টাইন ব্যৱস্থাটো এটা সমাপ্তিৰ ফালে যোৱা আৰম্ভ কৰিব। গতিকে এতিয়া চেম্পলবিলাক লৈ থকা হৈছে, কি ধৰণৰ ষ্টৰী এটা ইমাৰ্জ কৰে আমি চাই লওঁ। আমি এতিয়া গুৱাহাটী ডেইলি 1000কৈ কমিউনিটিৰ পৰা চেম্পল লৈ আছোঁ, অহা অনাগত দিনত সেইটো 2-3 হাজাৰলৈকে বাঢ়ি যাব। আৰু আমাৰ টাৰ্গেট হৈছে যে এই মাহৰ ভিতৰত আমি 50,000 চেম্পল ল'ম, তেতিয়া আমি গম পাম যে ক'ৰ পৰা আচলতে ইনফেকশ্যনটো আহি আছে। 25 কিন্তু সেইখিনিৰ ভিতৰত কণ্টেইনমেণ্ট জ'নৰ পৰা আহি আছে, গতিকে নতুন কেছ এটা যোগ হৈছে মাত্ৰ, বাকী যিখিনি হৈছে ইটোৰ লগত সিটোৰ সংস্পৰ্শ। গতিকে নতুনকৈ ধৰাত পৰাকেইটাৰ হিষ্ট্ৰী আছে, ট্ৰেভেল হিষ্ট্ৰী নাই কিন্তু কণ্টেক্ট হিষ্ট্ৰী আছে। আৰু আজি আমাৰ হৈছে কি যে আজি হয়তো আমাৰ ডিছচাৰ্জৰ সংখ্যাও 3000 হয়তো অতিক্ৰম কৰিব, অৰ্থাৎ 60% ডিছচাৰ্জ হৈ যাব। হস্পিটেলত থাকিব 40%, ডিছচাৰ্জ হ'ব 60%। গতিকে মই ভাবোঁ যে আমি বৰ্তমানৰ পৰিসংখ্যা ভিত্তিক যদি চাব যাওঁ, খুব ভাল পৰ্যায় এটাত আমি আহি উপনীত হৈছোঁ। এতিয়াতো গ্ৰাফডাল অলৰেডি ক'ব গ'লে যে এক্টিভ পেচেণ্টৰ সংখ্যা কম হৈ গ'ল, ডিছচাৰ্জ পেচেণ্টৰ সংখ্যা অলৰেডি বাঢ়ি গ'ল, গতিকে গ্ৰাফডাল অলৰেডি ফ্লেটেন হোৱা আমি দেখাই পাইছোঁ। কিন্তু একেবাৰে শেষ শব্দ এইকাৰণেই ক'ব নোৱাৰি যে কমিউনিটিত আমি ভৱিষ্যতে কিমান কেছ পাওঁ, কাৰণ কমিউনিটিত যদি কেছ পোৱা আৰম্ভ কৰোঁ তেতিয়াহ'লে আকৌ এতিয়া আমি পাই আছোঁ বাহিৰৰ পৰা অহা মানুহৰ, সেই সংখ্যাটো নোহোৱা হ'ব। কিন্তু কমিউনিটিৰ সংখ্যা দি আকৌ যদি একে হৈ যায় সেইটোতো ক'ব নোৱাৰোঁ। কিন্তু আজিৰ দিনটোত অন্তত এটা কথা যে 40% পেচেণ্ট আছে, 60% সুস্থ হৈ ঘৰত ঘূৰি গৈছে। গতিকে গ্ৰাফডাল আজিৰ দিনটোত আমাৰ ফেভাৰত, অহাকালি কি হয় সেইটো বেলেগ কথা। ঠিক আছে, থেংক ইউ।